এবলে মাছ পুইছে চাওক, এইটো চেঙেলি মাছ নে গৰৈ মাছ নাজানো। খাবা মাছৰ পিটিকা, তেতিয়াহে হবা লিটিকা। কেমেৰামেন পৰি গৈছে চাওক। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। হোৱাটছআপ গাইজ, মেৰা নাম হে। আরে কেনা কে চাহতে হো। হেলো গাইজ, মাই নেম ইজ পরমানন্দ, আর আপনাদের চাই আছে মোর ইউটিউব চ্যানেল। আজি দেখাম মানে পোয়া মাছ। আমি পুরি মাছ পুরি আছে, আমি পোয়া মাছ খাম। ইন ছোটে মোটে প্রোগ্রামো সে কিতনা কমা লেতে হো। ভিডিওটো শেষ লগে চাই থাকক, আর জনে জনে নতুন গে আহিছে চ্যানেলটো লৈ লাইক শেয়ার সাবস্ক্রাইব করে দিব। अब तुम लोग गलती से अगर नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पे अपने जीजा जी फेंक के मारो या फूफा जी, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। अब मैं भी जा रहा हूँ, मुझे मुठिया बेलने जाना है। बाय। आई रहो आई रहो, आमी इतसे ताओ सो जाओ। ए कैमरामैन जल्दी आ। এই মাছ পুৰি আছে ইপিনে ইপিনে। এই মাছ কেইটা দেখুৱাই দিয়া কেমেৰামেন। এয়া মাছ সিজাই নাই চাওক, মাছ সিজাই নাই। কান্ধলি মাছ, তাৰপিছত এইটো চেঙেলি মাছ নে গৰৈ মাছ নাজানো। পুঠি মাছ হেনো, পুঠি মাছ। এইকেইটা মাছ সিজোৱা মাছ পোৱা মানুহকেইটা ইকেইটা, আৰু এটা ইটো, থাকি আছে মুখ নেদেখুৱাই। ভালকে বহিল অ গাইজ। ঐ মাছপু কি হ'ল, বংশীত মেচটো আনিবি যা। ঐ পাতলান পাতলান মাছটো লৈ আহিবি যা। মাজত মাছ পুৰিব আহিছো আমি, লগাই লওঁ। দে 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 মোক দে। খাবা মাছৰ পিটিকা, তেতিয়াহে হবা লিটিকা। ইটা এটা পাৰি দিব লাগিছিল মাছকেইটা হেৰি। ইটা এটা লওঁ যা, ইটাকেইটা ওপৰত মাছকেইটা দিলেহে হেৰি হ'ব। জুই জ্বলি আছে, মজা মজা। কেমেৰামেন পৰি গৈছে। ভগৱান, ৰাইজ কেমেৰামেন পৰি গৈছে। কেমেৰামেন এপিনে আহা, এপিনে আহা, এপিনে আহা। তুমি নুঠা নেকি কেমেৰামেন? যা যাম মা। ৱাও, ভেৰি ডেঞ্জাৰাছ। মজা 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 হৈছে, মজা হৈছে। এয়া বোলে মাছ পুহিছে চাওক। ৰাইজ, এয়া মাছ পুহিছে হেনো, ইয়াকে পেলাই দিব লাগিব। হ'ব, এতিয়া এইখিনিতে ভিডিঅ'টো সামৰো, পিছৰ এটা ভিডিঅ'ত লগ পাম বুলি আশা কৰিলোঁ। নমস্কাৰ ৰাইজ।